বন্ধুসকল, আজি 7 জুলাইত সোনালী বহুত কম দামত দি আছোঁ ব্ৰইলাৰ আৰু লোকেল এইবিলাক থলুৱা জাতৰ যিটো লোকেল মুৰ্গী বহুত কম দামত দি আছোঁ আৰু সোনালী মুৰ্গীটো অলৰেডি বহুত কম দামত দি আছোঁ, একদম পাইকাৰী ৰেট মিনিমাম 200 যদি লয় তথাপি পাইকাৰী ৰেট দি আছোঁ আজি। চ' ফ্ৰেণ্ডছ, আপোনালোকে যদি থলুৱা লোকেল ল'ব বিচাৰে ল'ব পাৰিব পাইকাৰী ৰেটত। আজি ৰেট 7 জুলাইত, ডেইলি আপডেট দিম আজিৰ পৰা। যদি চেনেলত নতুন থাকে চেনেলটো ছাবস্ক্রাইব কৰিব, ফেচবুক পেজত চালে নিশ্চয় পেজটো ফ'ল' কৰিব, কাৰণ ডেইলি ডেইলি ৰেট, পোল্ট্ৰি ৰেট, ব্ৰইলাৰ, দেশী, সোণালী, ব্ৰইলাৰৰ সকলো ধৰণৰ পোৱালিৰ আমি ৰেট আপডেট দিম। আজি যিটো এইটো কাউণ্টিং কৰি আছোঁ, এইবিলাক মাল পঠাম আমি অসমত বিভিন্ন জেগাত। অল আসাম ডেলিভাৰী ফেচিলিটি আমাৰ তাত এভেইলেবল আছে। এইবিলাক সোণালী হয়, আজি সোণালীবিলাকো দি আছোঁ অসমত বিভিন্ন জেগাত, যেনেকুৱা ধৰক আপাৰ আসাম, তিনিচুকীয়াত যাব, ডিব্ৰুগড়ত যাব, শিৱসাগৰ, সোণাৰীত যাব। আৰু লোকেল মুৰ্গীও আজি পঠাম, লোকেল মুৰ্গী থলুৱা জাতৰ যিটো পোৱালি আছে সেইটোও পঠাম। বন্ধুসকল, ভিডিঅ' যদি আপোনালোকে ভাল পায় নিশ্চয় শ্বেয়াৰ কৰিব, আৰু যদি আপোনালোকে শ্বেয়াৰ কৰে নেক্সট এজন ফাৰ্মাৰ বন্ধুসকলে, আপোনালোকৰ ফ্ৰেণ্ড চাৰ্কেলে ভিডিঅ'টো পাব কম দামত, হোলচেলত এ গ্ৰেড পোৱালি আমাৰ পৰা ল'ব পাৰিব। কাৰণ মাজৰ পৰা বেপাৰী যদি খাই দিয়ে তেতিয়াহ'লে আপোনালোকৰ দাম বেছি যায়, চ' আমাৰ লগত যোগাযোগ কৰিব পাৰে আপুনি। চ' ফ্ৰেণ্ডছ, এইটো গাড়ী অলৰেডি লোড হৈছে, মই ভিডিঅ'টো অলপ শ্বৰ্ট কৰিছোঁ, গাড়ী অলপ লোড হৈছে, লোডটো হোৱাৰ পিছত এইটো আপাৰ আসাম গুচি যাব, অসমৰ বিভিন্ন জেগাত যায়। চ' আজিৰ ৰেট থলুৱা লোকেল, পিয়'ৰ লোকেল 36, সোণালী হৈছে 26 আৰু ব্ৰইলাৰ হৈছে 38। অল আসাম ডেলিভাৰী ফেচিলিটি এভেইলেবল, ডেলিভাৰী কষ্টিং বেলেগ হ'ব, ৰেটবিলাক ডেইলি আপ ডাউন হ'ব, কম বেছি হ'ব, লাগিলে যোগাযোগ কৰিব।